মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ অসমীয়া কিতাপখনৰ 12 নম্বৰ পাঠৰ সম্পূৰ্ণ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম তেন্তে আহা চাওঁ তাত কি কি আছে প্ৰশ্ন উত্তৰবোৰ ক্ৰিয়াকলাপ এতিয়া আছে চোৱা ক প্ৰশ্নটো পদ্ধতিৰ ৰচক কোন উত্তৰটো হ'ব বৈদ্যুতিৰ ৰচক হ'ল অম্বিকাগিৰি ৰায়চৌধুৰী খ প্ৰশ্নটো আছে কবিয়ে আনক ধোৱাৰ আগতে নিজকে কি হ'বলৈ কৈছে উত্তৰটো হ'ব কবিয়ে আনক ধোৱাৰ আগতে নিজক নিকা হ'বলৈ কৈছে গ প্ৰশ্নটো আছে কবিৰ মতে নিজক নিকা কৰিবলৈ হ'লে কি কি কৰিব লাগে উত্তৰটো হ'ব কবিৰ মতে নিজে নিকা হ'বলৈ হ'লে নিজৰ হিয়াৰ মনৰ মলি ধুই পখালি ল'ব লাগে ঘ প্ৰশ্নটো আছে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে উত্তৰটো হ'ব কবিৰ মতে আনক সঁচা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে সঁচা ক'ব লাগে দুই নম্বৰ প্ৰশ্নটো আছে তলৰ শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ চাই শিকো আহা কটো আছে নিকা উত্তৰটো হ'ব পৰিষ্কাৰ আৰু নিৰ্মল খটো আছে পখালি উত্তৰটো হ'ব পানীৰ দ্বাৰা নিকা কৰি আৰু ধুই দিয়া গটো আছে দৃঢ়তা উত্তৰটো হ'ব কঠিনতা অলৰসৰ গুণ আৰু সংকল্পবদ্ধতা তাৰপিছত আছে আত্মিক উত্তৰটো হ'ব ইজনে সিজনৰ মনৰ বা আত্মাৰ ওচৰ চপা পিছৰ প্ৰশ্নটো আছে কবিৰ মতে জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি লিখা উত্তৰটো হ'ব কবিৰ মতে নিজকে নিকা কৰি নিজৰ হিয়াৰ মনৰ মলি ধুই পখালি সঁচা ক'ব লাগিব আৰু নিজৰ সত্যয়ত নিজৰ ৰূপত দৃঢ় হ'ব লাগিব তাৰ পিছৰ প্ৰশ্নটো আছে পদ্য কেইফাকি বুজাই লিখা কটো আছে নিজৰ হিয়া মনৰ মলি ধুই পখালি ল উত্তৰটো হ'ব এই কবিতা ফাঁকি মানুহৰ মনৰ মাজত থকা বেয়া ভাৱ আৰু বেয়া চিন্তা আদিক মনৰ পৰা আঁতৰাই মনটোক শুদ্ধ কৰি ল'বলৈ কোৱা হৈছে খ প্ৰশ্নটো আছে আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক উত্তৰটো হ'ব এই কবিতা ফাঁকিত আনক সঁচা ক'বলৈ কোৱাৰ আগতে যে নিজে সঁচা ক'ব লাগে সেই কথাকে কোৱা হৈছে অৰ্থাৎ আনক উপদেশ দিয়াৰ আগতে নিজে সেই কাম কৰিব লাগে তাৰ পিছৰ প্ৰশ্নটো আছে তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা সত্য অসত্যই নিজৰ আনৰ জমা খৰচ আত্মীয় অনাত্মীয় নিকা লেতেৰা